হাতি আজি যোৱা নিশা এইপিনৰ পৰা পিছপিনৰ পৰা হাতি হাতি এটা আহিলে এতিয়া অহাত কওঁ খাওঁকে আওচ দিয়াৰ কাৰণে কিনো কিনো আহিলে বুলি পিনি মই উঠি আহিলোঁ দৰ্জাখন খুলি কিনে চাই চাওঁহি পোনে হাতীটোকে দেখিবলৈ পালোঁ হাতীটো দেখিবলৈ পাওঁতে ডাঙৰজনে আহিলেচোন বুলি পিনি মই এনেকৈ লাহেকৈ পিছু বেগ মাৰিলোঁ তেতিয়া সি চালে চাই কিনি মই পিছু বেগ মাৰোঁ মানে এই হাতীটো যে মোৰ ওচৰ পালেহিয়ে মোৰ যে হেৰি খবৰ নাই খিয়াল নাই সি এতিয়া সেইপিনে ল মাৰি দিলে মই এইপিনে ছাইডত ছাইডত থাকিলোঁ থাকিলোঁ তেতিয়া হাতীটোৱে যেতিয়া নেকি মোৰ ঘৰটো পেলাই দিলে পেলাই দিওঁতে এই মই এই বেগখনৰ তলত মই সোমাই থাকিলোঁ সোমোৱাই থ'লে বা মই সেইপিনে ওলাই যাবলৈ ওলাওঁতেই মোক এতিয়া বেগখনে হেঁচা দি পিনে সোমোৱাই থ'লে মই কোনো ৰকম চুচৰি বাগৰি ওলালোঁ ওলালোঁ ওলাই কিনি মই ওচৰত সেই কাষে বাজে মানুহক মই খবৰ খাতি দিলোঁগৈ কি হৈছে কি না হোৱা যা মোৰ ঘৰত ধান খাই আছে আৰু মোৰ ল'ৰাটো সেই ঘৰত সোমাই আছে আৰু বোৱাৰীজনীও হাতীটোৱে খেদি নিছিলে পালে নেপালে সেইটো মই ৰৈ থাকিবলৈ মোৰ সময় নাই যি হ'লেও তহঁতি জুই চাকি লৈ যা মানুহহাল যেনে তেনে হ'লেও বচাগৈ যা বুলি পিনি মই তাত গৈ পিনি মই চিঞৰ বাখ কৰিলোঁগৈ সিমানত এইপিনৰ পৰা আকৌ সেই দুগৰাকীয়ে সেই টৰ্চ মাৰি দিলে টৰ্চ মাৰি দিয়া দেখি পিনি সিহঁতক টৰ্চৰ পোহৰ লৈ পিনি খেদি লৈ গ'ল খেদি লৈ গ'ল এতিয়া তাই এতিয়া আহিব নোৱাৰিলে আকৌ সেইপিনৰ পৰা জুই চাকি লৈ কিনি যেন তেনে হাতীটো অলপমান আঁতৰালে আঁতৰাই কিনি মোৰ ল'ৰাটো ওলালে এই পাছতহে দেখিছোঁ যে কি এই বোৱাৰীজনী এদায় কৰি থ'লে তিনিটামান বজাত হাতীটো আহিলে আহি কিনে ঘৰটো পোনে প্ৰথমতে গৰু মাৰি ল'লে তাৰপিছতে আমি গৰু বুলি ভাবিলোঁ ভাবি কিনাই চাবলৈ গ'লোঁ চোৱাৰ পিছতে গৰু নহয় আহি যে মোক মাথাত গুৰ মাৰি দিলে গুৰ মাৰি দিয়াৰ পিছত ঘৰৰ মানুহজনীক ক'লোঁ যে তুমি চিঞৰি নিদিবা চিঞৰি দিলে মাৰি থৈ যাব এনেকৈ ক'লোঁ তাৰপিছতে মা ঘৰৰ মানুহজনীয়ে ক'লে কি তো এতিয়া আমি বাচিবলৈ উপায় নাই মই মৰি দিওঁ তো আপুনি বাচক আপুনি ল'ৰাকেইটা চাব তাৰপিছতে যেনে তেনে বাচি ওলাই গ'লোঁ ওলাই যোৱাৰ পিছতে ওচৰ চুবুৰীয়া ৰাইজক ক'লোঁ যে মোক মানুহজনী মাৰিলে মৰাৰ পিছতে তেতিয়া কোৱাৰ লগতে ৰাইজে ওলাই আহিলে ওলাই আহি জুই চাই লৈ এনেকৈ খেদাই দিয়া হ'ল তাৰপিছতে ডিপাৰ্টমেণ্টে এইবিলাক হাতীজন খেদালোঁ ওচৰলৈ চিধা খেদিয়ে আহে এই বিষয়লৈ আমি জনাওঁ যে ডিপাৰ্টমেণ্টে তৎকালীন হিচাপে আমাক এইখিনি সুৰক্ষা দিব বুলি আশা কৰিলোঁ।